হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে ভেন্দিৰে বনোৱা এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। পাকঘৰত থকা একেবাৰে কম বস্তুৰে ভেন্দিৰে ৰেচিপিটো আপোনালোকে বনাব পাৰিব আৰু এইদৰে বনোৱা ভেন্দিৰে ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভেন্দিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 200 গ্ৰামমান ভেন্দি লৈছোঁ। এই ভেন্দিখিনি ধুই পানীখিনি মই ভালদৰে শুকুৱাই লৈছোঁ। ভেন্দিৰ পানীখিনি কাপোৰ এখনেৰে এবাৰ মচি ল'লে এইখিনি খুব সোনকালে শুকাই যায়। এই ৰেচিপিটোৰ বাবে লোৱা ভেন্দিখিনিৰ পানীখিনি একেবাৰে ভালদৰে শুকুৱাই লৈহে ব্যৱহাৰ কৰিব লাগে। ভেন্দিখিনি এতিয়া কাটি ল'ম। ভেন্দিকেইটা দুইটা মই প্ৰথমতে কাটি লৈছোঁ আৰু এই ভেন্দিকেইটা খুব ধুনীয়া কোমল কোমল হৈ আছে। আৰু এতিয়া ভেন্দিটোৰ মাজেৰে চুৰি এখনেৰে এইদৰে ফালি ল'ম। এয়া চাওক, এইদৰে ভেন্দিটো কাটি ল'লোঁ। ভেন্দিটোৰ ভিতৰত কিবা পোক আদি থাকিলে এইদৰে ফালি ল'লে দেখা পোৱা যায়। এয়া মই ভেন্দিখিনি কাটি ল'লোঁ। ভেন্দিটো সৰু হ'লে ভেন্দিটো গোটাকৈ ৰাখি দিব পাৰি আৰু অলপ দীঘলীয়া চাইজৰ ভেন্দি ল'লে ভেন্দিখিনি দুটুকুৰাকৈ কাটি ল'ব পাৰে। ডাঙৰ ভেন্দিখিনি এইদৰে মই দুটুকুৰাকৈ কাটি লৈ মাজেৰে ফালি লৈছোঁ। এতিয়া পেন এখনত 4 চামুচমান বেচন দি ল'লোঁ। এই বেচনখিনি এতিয়া শুকানে 2 মিনিটমান ভাজি ল'ম। এইখিনি গেছৰ কম জুইত ভাজি আছোঁ। 2 মিনিটমান পিছত বেচনখিনি ভজাগৈ কেঁচা গোন্ধটো নোহোৱা হৈ আহিছে। এইখিনি ভাজা হৈ গৈছে। এয়া গেছটো অফ কৰি দিছোঁ। এইখিনি গৰমে থাকোঁতে এতিয়া ইয়াতে অলপ মছলা দি ল'ম। এয়া হালধি আধা চামুচ বেচনখিনি দি ল'লোঁ। ধনিয়া গুড়ি 1 চামুচ দিছোঁ। এয়া কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিলোঁ। এয়া আধা চামুচ চাট মছলা দিলোঁ আৰু এয়া আধা চামুচ আমচুৰ পাউডাৰ দিছোঁ। লগতে 1 চামুচ গৰম মছলা দি ল'লোঁ। মছলাখিনি এতিয়া বেচনখিনিৰ লগত ভালদৰে এবাৰ মিলাই ল'ম। ইয়াতে আপোনালোকে চাট মছলা বা আমচুৰ পাউডাৰ আদি নাথাকিলে অলপ নেমু টেঙাৰ ৰস মিলাই ল'বও পাৰে। আচলতে আমচুৰ পাউডাৰ বা নেমু টেঙাৰ ৰস অলপ দি ল'লে মছলাখিনিৰ এটা ধুনীয়া টেঙা টেঙা সোৱাদ আহে। আৰু ইয়াতে দিয়া মছলাসমূহৰ পৰিমাণ আপোনালোকে সোৱাদ অনুযায়ী অলপ কম বা বেছিকৈ দি ল'ব পাৰে। জ্বলা খাবলৈ ভাল পালে জলকীয়াৰ গুড়ি অলপ বেছিকৈ দি ল'বও পাৰে। এতিয়া জোখমতে অলপ নিমখ ইয়াতে দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই ল'ম। এই মছলাখিনি এতিয়া ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া ভাজি লোৱা বেচন মছলাখিনি লৈ লৈছোঁ। এইখিনি এতিয়া ঠাণ্ডা হৈ গৈছে। এতিয়া 2 চামুচমান কেঁচা মিঠাতেল লৈছোঁ। এইখিনি ইয়াতে অলপ অলপকৈ দি ল'ম। মিঠাতেলখিনি অলপ অলপকৈ দি বেচনখিনি সানি ল'ম। এই মিঠাতেলখিনি দিওঁতে এবাৰতে বেছিকৈ দি ল'ব নালাগে, অলপ অলপকৈ মিলাই আছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া চাওক, বেচন আৰু মছলাখিনি কেঁচা মিঠাতেলৰ লগত ভালকৈ সানি ল'লোঁ। এইখিনি এনেকুৱা অলপ ভিজা ভিজা আৰু বান্ধ খোৱা হ'ব লাগে, তেতিয়াহে এইখিনি ভেন্দিৰ ভিতৰত পুৰ দিবলৈ ভাল হ'ব। আৰু কেঁচা মিঠাতেল অলপ মিলাই ল'লে এই মছলাখিনিৰ এটা খুব ধুনীয়া গোন্ধ আৰু সোৱাদ আহে। এতিয়া কাটি লোৱা ভেন্দিখিনি লৈ লৈছোঁ। কাটি লোৱা অংশখিনি অকণমান আঙুলিৰে বহলাই ফালি লৈছোঁ। বেচন মছলাখিনি এতিয়া পুৰ দি ল'ম। এয়া ফালি লোৱা ফালটোৰে বেচন মছলাখিনি ভেন্দি ডোখৰৰ ভিতৰলৈ দি লৈছোঁ। চামুচ এখনেৰে এই মছলাখিনি মই দি ল'ম। আপোনালোকে চামুচ ব্যৱহাৰ নকৰাকৈ হাতেৰেও মছলাখিনি পুৰ দি ল'ব পাৰে। বেচন মছলাখিনিত অকণমান মিঠাতেল সানি লোৱা বাবে এইখিনি ধুনীয়াকৈ বান্ধ খাই থাকিব। এয়া ভেন্দি ডোখৰৰ মছলাখিনি মই পুৰ দি ল'লোঁ। এনেকৈ গোটেইখিনি ভেন্দি পুৰ দি ল'ব লাগিব। এয়া চাওক, গোটেইখিনি ভেন্দিৰ টুকুৰা মছলাখিনি মই পুৰ দি ল'লোঁ। এতিয়া পেন এখনত অলপ মিঠাতেল গৰম কৰি লৈছোঁ। ইয়াতে মছলা পুৰ দিয়া ভেন্দিখিনি অলপ অলপকৈ দি ল'ম। এই ভেন্দিখিনি ভাজোঁতে বেছিকৈ মিঠাতেল দি ল'ব নালাগে। ভেন্দিখিনি আপোনালোকে ৰিফাইন তেলতো ভাজিব পাৰে, কিন্তু মিঠাতেলত ভাজিলে এইখিনি বেছি সোৱাদ লাগে। এইখিনি এতিয়া অলপ সময় ভাজিব দিম। কম জুইত এইখিনি 1-1.5 মিনিটমান ভাজি ল'ম। এয়া ভেন্দিখিনি 1.5 মিনিটমান ভজা হোৱাৰ পিছত অলপ লৰাই দিছোঁ। এতিয়া ভেন্দিখিনিত এখন ঢাকনি লগাই এইখিনি 1-1.5 মিনিটমান কম জুইত ৰাখি দিম। 1.5 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এতিয়া 2 চামুচমান পানী ছটিয়াই ল'ম। এইদৰে অকণমান পানী ছটিয়াই দিলে ভেন্দিখিনি সোনকালে সিজি আহিব আৰু ভেন্দিখিনি বেছিকৈ ভাজা গৈ ৰঙচুৱা হৈ নোযোৱাকৈ থাকিব, মানে এইখিনি কেৰাহীৰ তলত লাগি নোযোৱাকৈ থাকিব। এতিয়া আকৌ অকণমান সময় ঢাকনিখন লগাই দিছোঁ। 1 মিনিটমান পিছত আকৌ ঢাকনিখন আঁতৰাই লৈছোঁ। এইদৰে ভেন্দিখিনি সিজি অহালৈ মাজে মাজে 1-1.5 মিনিটমান ঢাকনিখন লগাই আৰু অলপ লৰাই লৰাই ভাজি ল'ব লাগিব। এতিয়া অকণমান নিমখ জোখমতে ভেন্দিখিনিত ছটিয়াই দিছোঁ। এইখিনি এবাৰ মিলাই ল'ম। পুৰ দিয়া মছলাখিনিত নিমখ আগতে মিলাই থোৱা আছে বাবে ভেন্দিখিনিত একেবাৰে অকণমান নিমখ দি লৈছোঁ। কুমলীয়া ভেন্দি এনেও কম সময়তে সিজিয়েই যায় আৰু এইখিনি ভাজোঁতে মোৰ 5-6 মিনিটমান সময় লাগিছে।
এয়া চুৰি এখন সুমুৱাই ভেন্দিখিনি সিজিছে নে নাই চাই লওঁ। এয়া ভেন্দিখিনি ধুনীয়াকৈ সিজি গৈছে, কিন্তু খুব বেছিকৈ এইখিনি সিজি যোৱা নাই। আৰু এয়া আমাৰ ভেন্দিখিনি ভাজা হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। শুকান মছলাৰে বনোৱা ভেন্দিৰ ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লাগে। আপোনালোকে যদি এইদৰে ভেন্দি বনাই খোৱা নাই, এবাৰ এই ৰেচিপিটো নিশ্চয় ট্ৰাই কৰি চাব পাৰে। গৰম দালি আৰু ভাতৰ লগত ভেন্দিৰ এই ৰেচিপিটো খাবলৈ সঁচাকৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।